নমস্কাৰ, স্বাগতম জনাইছো। এয়া হল লাইভ আৱাৰ আৰু ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। এতিয়া বিতং খবৰ। মৰিগাঁৱৰ ভুৰাগাঁৱৰ বালিডুঙা ড্ৰাগছ মাফিয়ালৈ আৰক্ষীৰ গুলীচালনা। শ্বহীদুল ইছলাম নামৰ ড্ৰাগছ মাফিয়াক কৰায়ত্ব কৰিবলৈ আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে। অভিযানৰ সময়ত পলাবলৈ চেষ্টা কৰিছিল ড্ৰাগছ মাফিয়া শ্বহীদুলে, তাৰ পিছতেই আত্মসমৰ্পণ কৰে ড্ৰাগছ মাফিয়াটোৱে। ইফালে আৰক্ষীৰ অভিযানৰ সময়ত পলায়ন কৰে কেইবাটাও ড্ৰাগছ সৰবৰাহকাৰীয়ে। অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। ড্ৰাগছ বিৰোধী অভিযান মৰিগাঁও আৰু ভুৰাগাঁও আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল। ইয়াতে আমাৰ ভুৰাগাঁও অঞ্চলত মালিডুঙাত এটা ড্ৰাগছৰ ডিলিং হ'ব বুলি আমি খবৰ পাইছিলোঁ। আমাৰ খবৰ পাই ভুৰাগাঁও থানাৰ আৰক্ষী তাত গৈছিল ড্ৰাগছৰ ডিলিং, মানে ড্ৰাগছৰ ডিলিং কৰা সেইটোক ধৰিবৰ কাৰণে। তাতে ইতিমধ্যে আমি এজনক কৰায়ত্ব কৰিছোঁ আৰু প্ৰায় 75 গ্ৰাম ছাছপেক্টেড হিৰইন আমি তেওঁৰ পৰা জব্দ কৰিছোঁ। তেওঁৰ লগত আৰু দুই তিনিজন সহযোগী আছিল, তাৰে দুজন পলাই গৈছে। আমি ইতিমধ্যে তেওঁক চিনাক্ত কৰিছোঁ আৰু সেই পলাই যোৱাৰ কাৰণে তেওঁলোকক ৰখাবৰ সময়ত, মানে গোটেইকেইজনে একচুৱেলি পলাই যাবৰ চেষ্টা কৰিছিলে, ৰখাবৰ সময়ত আমি তাতে একদম ব্লেক ফাইল কৰিব লগা হৈছে। আমাৰ সতীৰ্থ সাংবাদিক পৱনজ্যোতি ডেকা আছে ফোন লাইনত। পৱনজ্যোতি, আৰক্ষীৰ পুনৰ শূন্যলৈ গুলীচালনাৰ খবৰ, ইয়াৰ পূৰ্বে এনকাউণ্টাৰ কৰিছিল, এইবাৰ ড্ৰাগছ মাফিয়াক ধৰিবলৈ এই বিশেষ পদ্ধতি অৱলম্বন কৰিছে, আৰু কি কি তথ্য আছে আপোনাৰ লগত? নিশ্চয়কৈ প্ৰাঞ্জল, ড্ৰাগছ মাফিয়াৰ যি জব্দপনি আচলতে মধ্য অসমৰ বিভিন্ন ঠাইত, তাৰ পৰিণতিতে যোৱাকালি এই ঘটনাটো সংঘটিত হয় নিশাৰ ভাগত। আৰু এই যিটো ড্ৰাগছ মাফিয়াৰ এটা দল আছিল আৰু এই দলটোক ধৰিবলৈ মৰিগাঁও আৰক্ষী আৰু ঘোঁৰাগাঁও আৰক্ষীয়ে একে যুটীয়া অভিযান চলাইছিল। আৰু এই অভিযান কালত আচলতে এই যিকেইটা ড্ৰাগছ মাফিয়া, সেই মাফিয়াকেইটা পলাবলৈ চেষ্টা কৰে আৰু ড্ৰাগছ মাফিয়াকেইটা পলোৱাৰ সময়তে আচলতে শূন্যৰে গুলি ফুটায়। আৰু গুলি ফুটোৱাৰ সময়ত এই শ্বহীদুল নামৰ যিটো ড্ৰাগছ মাফিয়া, সেই ড্ৰাগছ মাফিয়াটো আত্মসমৰ্পণ কৰে আৰু পৰৱৰ্তী সময়ত এই যি ড্ৰাগছৰ লগত জড়িত যিসকল লোক, এই লোকসকলক কৰায়ত্ব কৰিবলৈ মৰিগাঁও আৰক্ষীয়ে এক অভিযান চলাব বুলি আমাক ইতিমধ্যে জানিবলৈ দিছে। আৰু যি ড্ৰাগছৰ আচলতে ৰমৰমীয়া দেহা মধ্য অসমৰ বিভিন্ন ঠাইত, মৰিগাঁৱত কেইবাটাও ঘটনা সংঘটিত হৈছে, আচলতে এনকাউণ্টাৰৰ দৰে ঘটনা সংঘটিত হৈছে এই ড্ৰাগছ মাফিয়া মাফিয়া জব্দপনিৰ বাবে। আৰু পৰৱৰ্তী সময়ত আচলতে মৰিগাঁও আৰক্ষীয়ে এক বৃহৎ অভিযান চলাব, কিয়নো এই যিজন ড্ৰাগছ মাফিয়া এতিয়া শ্বহীদুলক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, তাৰ সুংসূত্ৰ বিচাৰি আচলতে পৰৱৰ্তী সময়ত অভিযান চলাব। আৰু এই যি মাফিয়াৰ লগত জড়িত যিসকল লোক, সেই লোকসকলক মৰিগাঁও আৰক্ষীয়ে অতি কম সময়ৰ ভিতৰতে কৰায়ত্ব কৰিব বুলি আমাক আৰক্ষীৰ উচ্চস্তৰীয় সূত্ৰ এটা প্ৰকাশ পাইছে। পাঁচজন ধন্যবাদ পৱনজ্যোতি। যিহেতু সৰবৰাহকাৰী আহিছিল, পলায়ন কৰিছে আৰু সেয়েহে সৰবৰাহকাৰীক কৰায়ত্ব কৰিবলৈ আৰক্ষীয়ে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব, তাত তৎকালীন অভিযান চলিব বুলি কোৱা হৈছে। আৰু এই অভিযান কালতেই হয়তো বহুকেইটা ড্ৰাগছ ব্যৱসায়ী বা মাফিয়া জালত পৰাৰ সম্ভাৱনা আছে।